জয় শ্রীরাম। নমস্কার, এতিয়া আপোনালোকক স্বাগতম স্টুডিওত মই প্ৰাঞ্জল। মাজত পাতো এটা দিন, অহা 22 জানুৱাৰীত প্ৰাণ প্ৰতিষ্ঠা হ'ব অযোধ্যাৰ ৰাম মন্দিৰৰ। ইতিমধ্যে গৰ্ভগৃহত স্থাপন কৰা ৰামলালাৰ মূৰ্তিৰ চকুৰ ঢাকি ৰখা কাপোৰ আঁতৰাই দিয়া হ'ল। ৰামলালাৰ এই মূৰ্তিটো শ্ৰীৰামৰ 5 বছৰীয়া শিশুৰ ৰূপ। পদুম ফুলৰ ওপৰত ৰামলালাৰ মূৰ্তি স্থাপন কৰা হৈছে। ৰামলালাৰ মূৰ্তিত দিয়া হৈছে সোণৰ ধনু। উল্লেখযোগ্য যে ৰামলালাৰ 51 ইঞ্চিৰ প্ৰতিমূৰ্তিটো নিৰ্মাণ কৰিছে মহীশূৰৰ ভাস্কৰ্য শিল্পী অৰুণ যোগীৰাজে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত গৰ্ভগৃহত উপস্থিত থাকিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মুৰব্বী মোহন ভাগৱত, উত্তৰ প্ৰদেশৰ ৰাজ্যপাল আনন্দীবেন পেটেল, উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথকে ধৰি আন কেইবাগৰাকীও বিশেষ ব্যক্তি। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে মুঠতে উখল মাখল হৈ পৰিছে অযোধ্যা। অযোধ্যাৰ সকলোফালে ৰাম ভক্তক দেখা গৈছে। পথৰ কাষতে বহি ৰাম ভজন কৰাত ব্যস্ত ভক্তসকল। আমাৰ সতীৰ্থ সাংবাদিক গীতাশ্ৰীয়ে পৰিভ্ৰমণ কৰি আছে অযোধ্যা আৰু কি কি দেখা পাইছে আমি ইতিমধ্যে আমাৰ প্ৰতিবেদনযোগে আগবঢ়াইছোঁ। আৰু ৰাম ভক্তসকলৰ সমাগম হৈছে পথৰ কাষতে বহি ৰাম ভজন কৰাত ব্যস্ত ভক্তসকল। अयोध्या पूरी तरीके से राममय है, जहां देखिए वहां राम भजन सुनाई दे रहे हैं। अयोध्या के कण कण में भगवान श्री राम विराजमान है और यहां देखिए पूरी टोली मौजूद है जो भगवान श्री राम की भक्ति में लीन है और अपने गानों के माध्यम से भगवान श्री राम को प्रणाम कर रहे हैं। हो राघव के जहां मेरा ठिकाना हो और चरण हो राघव के जहां मेरा ठिकाना हो नगरी हो अयोध्या से रघुकुल सा घराना हो और चरण हो राघव के जहां मेरा ठिकाना हो और चरण हो राघव के जहां मेरा ठिकाना हो नगरी हो अयोध्या से रघुकुल सा घराना हो। এয়া ৰামেশ্বৰমত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু তাত অসমৰ গায়ন বায়ন দেখা গৈছে। অসমৰ সত্ৰীয়া সংস্কৃতি পৰম্পৰাও দেখা গৈছে। মুঠতে ভাৰতীয় সভ্যতা সংস্কৃতিত অসমৰো যে অৱদান আছে সেইখিনি তাত উদ্ভাসিত হৈছে। এয়া আমি দেখুৱাইছোঁ ৰামেশ্বৰমৰ দৃশ্য, য'ত দেশৰ প্ৰধানমন্ত্ৰী উপস্থিত আছে আৰু তেওঁ অসমীয়া কৃষ্টি সংস্কৃতিৰ তাত আভাস লৈ আছে। মঞ্চত এয়া সুন্দৰভাৱে বৰগীত আৰু আন আন কৃষ্টি সংস্কৃতি দেখা গৈছে।
আছিল রামেশ্বরমৰ পৰিবেশ। মুঠতে জয় শ্রীরাম ধ্বনিৰে মুখৰিত হৈছে সমগ্র বিশ্ব, সমগ্র দেশ। ডিগবৈ চহৰো ব্যতিক্রম নহয়। অযোধ্যাৰ মন্দিৰত প্রভু শ্রীরামচন্দ্রৰ প্রাণ প্রতিষ্ঠা কৰা উপলক্ষে ডিগবৈত শ্রী শ্রী বৈষ্ণৱ মন্দিৰত আজিৰে পৰা 22 তাৰিখলৈ 3-দিনীয়া বিশাল ধর্মীয় কার্যসূচীৰ আয়োজন কৰা হৈছে। বৈষ্ণৱ মন্দিৰ সমিতিৰ লগতে বজৰং দল, বিশ্ব হিন্দু পৰিষদ আৰু স্থানীয় ভক্তপ্ৰাণ ৰাইজে তাত সহযোগিতা আগবঢ়াইছে। বৈষ্ণৱ মন্দিৰ সমিতিৰ লগতে বজৰং দল, বিশ্ব হিন্দু পৰিষদ আৰু স্থানীয় ভক্তপ্ৰাণ ৰাইজৰ সহযোগত আয়োজিত এই ধৰ্মীয় কাৰ্যসূচীত আজি প্ৰথম দিনা মন্দিৰৰ প্ৰাংগণৰ পৰা সমগ্র ডিগবৈ চহৰ পৰিভ্ৰমণ কৰি এক বিশাল শোভাযাত্ৰা বাহিৰ কৰা হয়। প্ৰভু শ্ৰীৰাম, লক্ষ্মণ, সীতা আৰু হনুমানৰ ৰূপত ভাৱৰীয়াক লৈ হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজে বাহিৰ কৰে এই শোভাযাত্ৰা। দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহ বৰ্তমান গুৱাহাটীত আৰু শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত যি কাৰ্যসূচী চলি আছে তাৰ পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছে। বিশ্ব শৰ্মা ডাঙৰীয়া, পাব্লিকেশ্যন বোৰ্ড আসাম কে উপাধ্যক্ষ সুমন্ত সলিহা ডাঙৰীয়া, আৰু আসাম